তোমাক লগ নোপোৱালৈ সকলো ঠিকে আছিল, জীৱন, জোনাক, আকাশ এইবোৰৰ সংজ্ঞা তিনি সাধাৰণ আছিল। উমাল বুকুৱে হেজাৰ কাহিনী ৰচন আছিল তোমাৰ সান্নিধ্য, নিবিচৰালৈও সকলো ঠিকেই আছিল। মনৰ চোতালত মেট মৰা হেঁপাহৰ কোলাহল নাছিল, আশাবোৰ জোনাক হৈ বৰষুণৰ দৰে নামি অহা নাছিল। তোমাৰ কথাবোৰ নুশুনালৈ সকলোবোৰ ঠিকে আছিল। নিশাবোৰ নিজৰ দৰে আছিল, কিছু এন্ধাৰ, কিছু পোহৰ। ভাল লগা নাছিল জোনাকীৰ পোহৰ আৰু সৌ দূৰৰিৰ এখন তৰাৰ চহৰ। হৃদয় হেৰুৱাৰ ভয়ত উজাগৰি নিশা পাৰ হোৱাৰ একোৱে কাৰণ নাছিল, আনকি এতিয়াৰ দৰে আবেগৰ ভৰত বুকু এখন খহি পৰো পৰো অৱস্থা হোৱা নাছিল। দুভাগ ৰাতি নিস্তব্ধতাত ভাবো কেনেকৈ ভাল পালে আৰু কিমান যে ভাল পালে তুমি সুখতকৈ সুখী হ'বা, তাৰ উত্তৰ বিচাৰি উজাগৰে থাকো। কেতিয়াবা মোৰ ভয় হয় নিহাৰিকা তোমাক লগ পাই ভুল কৰিলো নেকি। নহ'লে আজিকালি মই পলাই ফুৰো কিয় সকলোৰে পৰা, তোমাৰ পৰা, আনকি মোৰ নিজৰ পৰাও? ধৰা পৰা ভয়ত নে আন কিবা কাৰণ তুমিতো নাজানা চাগে। তুমি অবিহনে কিয় ইমান উদং উদং লাগে হৃদয়খন নিহাৰিকা? তুমি তুমি কৈ বলিয়াটোৰ দৰে কাৰ বাবে জেপত লৈ ফুৰিছো জোনাক যেন হেঁপাহৰ দলিচা? তোমাৰ বাবেই নহয় জানো, টেলিফোনত তোমাৰ লগত কথা হোৱাৰ পিছত মোৰ কি হয় জানা, এক বিৰাট কোলাহলৰ মাজতো মই যেন বৰ অকলশৰীয়া, অকল অকলে হাঁহি থাকো। আকৌ যে কেতিয়া লগ পাম, তোমাৰ খন্তেক অমনোযোগিতাতেই মই মূৰ্চা যাওঁ নিহাৰিকা। তুমিয়ে মোৰ জোনাক, তুমিয়ে মোৰ এন্ধাৰ, আবেগৰ আঘাতত বিচনাত বাগৰ সলাই গাৰুটোকে সাৱটি থাকোঁ। তোমাৰ কাজলখনা দুচকু মোৰ প্ৰেৰণাৰ উৎস, সমস্ত পৃথিৱীৰ ঠিকনা বিচাৰি পাওঁ তোমাৰ নীলিম দুচকুৰ মাজত। তুমি অহাৰ পৰাইচোন মোৰ এন্ধাৰ পথত এতিয়া ৰ'দ নামিছে, দোপাল পিতা বৰষুণত তিতাৰ অনুভৱৰ সৈতে মোৰ পৰিচয় আছিল। নহ'লেতো জীয়াই থাকিব লাগে, সেইবাবেহে জীয়াই থকাৰ কথা আছিল। কাক কোন কোনে শুনিব, সেয়ে পুনৰবাৰ কৈছো, আনকি মই এতিয়াৰ দৰে শৰত শেৱালি আৰু নিয়ৰৰ প্ৰেমত পৰাৰ কথাওতো নাছিল নিহাৰিকা।